এয়া চানমাৰি ঘৰত বৰমাই এখন বহুত ধুনীয়া ফুলৰ বাগিচা আৰম্ভ কৰিছে। আগতেও চানমাৰি ঘৰত এখন বহুত ডাঙৰ আৰু ধুনীয়া ফুলৰ বাগিচা আছিলে, কিন্তু কিবা এটা কনষ্ট্ৰাকশ্যনৰ কাম চলা কাৰণে সেইখন বাগিচা ভাঙিবলগীয়া হ'ল। এতিয়া আকৌ বৰমাই নতুনকৈ এখন বাগিচা আৰম্ভ কৰিছে। এয়া চাওক ইমান ধুনীয়া মৰম লগা কেইপাহমান ফুল ফুলিছে। এই ফুলকেইপাহ হওক মই নবাজি ফুল বুলি জানো, কাৰণ ৰাতিপুৱা ভাগত ফুলে। যদি কিবা বেলেগ নাম আছে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। গুলপীয়াও আছে, হালধীয়াও আছে, আৰু এইফালে আছে এয়া নুফুলে, পাতফুল হয় এয়া, কিন্তু দেখিবলৈ বহুত ধুনীয়া হয়। ওপৰতো এনেকৈ নবাজি ফুল দি দিছে। এইফালে কুঁৱা আছে এটা, কুঁৱাৰ ওপৰতো দিছে, পানীৰ টেংকিৰ ওপৰতো দিছে। মুঠতে বৰমাই য'ত ত'ত ফুল লগাইছে এইবাৰ। আৰু বৰমাই ফুল খুব ভাল পায়, ৰাতিপুৱা উঠি এক ডেৰ ঘণ্টামান ফুলৰ লগতেই বিজি থাকে। এইফালে এজোপা জেতুকা গছ আছে, এয়া জেতুকা। আৰু এই ৰঙা ৰঙা ফুলপাহৰ নাম, ফুলজোপাৰ নাম মই বৰমাক সুধিব পাহৰিলোঁ, আপোনালোকে জানে যদি কমেণ্ট কৰি জনাবচোন। এইফালেও এজোপা জেতুকা আছে, ভাল লাগে জেতুকা। আমি বহাগ মাহত জেতুকা লগাওঁ, লগাবও লাগে, স্কিনৰ কাৰণে ভাল। আৰু এয়া এই ফুলবোৰ এইবাৰ পিছফালে লগাইছে বৰমাই, আৰু কৈছে যে নেক্সট টাইম আমি আহিলে হেনো ঘৰৰ সন্মুখত এখন ডাঙৰকৈ ফুলৰ বাগিচা দেখিবলৈ পাম। এইজোপা তুলসী ঘৰৰ সন্মুখৰ ফালে আছে, আৰু এইজোপা ফুল ওখকৈ বগা, সৰু সৰু বগা ফুল ফুলে, পাত কেইখিলাও সৰু সৰু হয়, কি নাম মই নাজানো, বৰমাক সুধিবও পাহৰি থাকিলোঁ। আৰু এইজোপা আমি নলবাৰীৰ ফালে কাঠাণ্ডা ফুল বুলি কওঁ, আপোনালোকে বা কি বুলি কয় নাজানো, বগা বগা ফুল ফুলে, এয়া চাওক। হেল্ল' এভৰিৱান, এয়া মোৰ লগত বৰমা আছে, এইফালে বৰ্তা, আৰু এয়া মোৰ হাজবেণ্ড ড্ৰাইভ কৰি আছে। আজি আমি গৈ আছোঁ মোৰ মাৰ ঘৰলৈ, নলবাৰী জাজিয়াবাৰী। খুবেই এক্সাইটেড, মনটো ভাল লাগি আছে। এয়া শৰাইঘাট পাইছোঁ এতিয়া। মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মোৰ ঘৰৰ পৰিৱেশটো, যিহেতু মোৰ ঘৰ গাঁৱত আৰু মই যিখিনি ঠাইত থাকোঁ, আমি থকা ঠাইডোখৰৰ পৰিৱেশটো খুবেই ধুনীয়া। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। বৰ্তমান মোক ছাবস্ক্ৰাইবাৰ্ছ লাগে। মোৰ চেনেলটোৰ নাম আপোনালোকে জানেই, জিমিজ বিউটিফুল লাইফ। গতিকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'সমূহ আপোনালোকৰ পচন্দ হয়, তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চাই থাকিব, আজি মই দেখুৱাম আপোনালোকক মোৰ ঘৰৰ পৰিৱেশ। এয়া আমি আহি পালোঁ মোৰ মা দেউতাৰ ঘৰ। মোৰ মা দেউতাৰ ঘৰৰ সন্মুখত এইটো ৰাজহুৱা নামঘৰ আছে, আৰু এইফালে আছে এজোপা প্ৰকাণ্ড বকুল গছ। এইজোপা চাওক, এইজোপা বকুল গছ, আৰু বকুল গছজোপাৰ ওপৰেদি ফুটি এজোপা আৰু গছ ওলাইছে। গছজোপা দেখিবলৈ আহত গছৰ নিচিনা, আমি নলবৰীয়াত পাকৰি গছ বুলি কওঁ। আচল নামটো, লিখিত নামটো কি জানো মই ভালদৰে নাজানো, আপোনালোকে যদি কোনোবাই জানে মোক কমেণ্ট কৰি জনাব। পৰিৱেশটো খুবেই ভাল লাগে, একেবাৰে আশ্ৰমৰ নিচিনা লাগে। প্ৰকাণ্ড গছজোপা গৰম দিনত ঠাইডোখৰ একেবাৰে ঠাণ্ডা হৈ থাকে, ওচৰ চুবুৰীয়াসকল ইয়াত জিৰাবলৈ আহে গৰম দিনত। আৰু এই নামঘৰটোত নাম কীৰ্তন হয়, আৰু এইফালে আছে মোৰ মা দেউতাৰ ঘৰ। এই ঘৰটো যে ওলাই আছে, সেইটো হৈছে মোৰ মা দেউতাৰ ঘৰ। এতিয়া ঘৰত সদস্য বুলিবলৈ মোৰ মা আৰু দেউতাই থাকে, মোৰ দাদা বৌ আৰু ভতিজা এজন আছে, তেওঁলোক টাউনত থাকে। ভতিজাৰ পঢ়াৰ কাৰণে গাঁৱৰ পৰা অহা যোৱা কৰিবলৈ অকণমান দিগদাৰ হয়, সেইকাৰণে টাউনত থাকিবলগীয়া হৈছে। এয়া হৈছে মোৰ ভতিজা, আৰু ভতিজাৰ কোচত আছে মিষ্টি। এয়া মোৰ ভতিজাৰ একেবাৰে মৰমৰ, আৰু ওচৰত এয়া মোৰ দেউতা বহি আছে। গাঁৱৰ পৰা টাইম মেইনটেইন কৰিবলৈ দিগদাৰ হৈ যায় অকণমান, টিউচন থাকে, কলেজ, এতিয়া সি কলেজ পাইছে, আগতে স্কুল আছিলে, গতিকে সেইটো কাৰণত সিহঁতি টাউনত থাকিবলগীয়া হৈছে। আৰু এই মিষ্টিজনী যে একেবাৰে তাৰ মৰমৰ। এয়া সকলোবোৰ মোৰ ভতিজা আৰু ভতিজী,
এই দুজনী হৈছে বৰ্তাহঁতৰ দুই নম্বৰ দাদাৰ ছোৱালী আৰু সেই টিকলাটো তিনি নম্বৰ দাদাজনৰ ল'ৰা। সিহঁত দুটাই মিষ্টিক ভয় কৰে, সেইকাৰণে পিছফালে থিয় হৈ চাই আছে। আগতে ভয় নকৰিছিল মিষ্টি যেতিয়া সৰু আছিল, সিহঁতে আহি কোচত উঠাই লৈছিল আৰু কেতিয়া মিষ্টি আহিব সদায় সুধি থাকিছিল। কিন্তু এতিয়া যে অকণমান ডাঙৰ হ'ল ভয় কৰে সেইকাৰণে। আৰু সিহঁতে যিমানে ভয় কৰে মোৰ ভতিজায়ো সিমানে সিহঁতক ভয় খুৱায় মিষ্টিক লৈ পেলাই। বৰ ভাল লাগে, ঘৰত আহিলে জমি থাকে আৰু আমি অহা বুলি গম পালে ইহঁতি দৌৰি আহে। গোটেই ল'ৰা ছোৱালীকেইটা আহি মানে একদম ওচৰত বহি যায় আৰু লগত লাগিয়ে থাকে ইহঁতি, খুব ভাল লাগে সেইকাৰণে। ভয় কৰিলেও মানে মৰম কৰিবলৈ মনটো আছে, সেইকাৰণে ভয়ে ভয়ে হ'লেও মৰম কৰে। এতিয়া গ'ল দৌৰিলে, এতিয়া সিহঁতি খেলিব যাব। ইহঁতৰ গোটেইকেইজনৰে মানে ল'ৰা ছোৱালী যিকেইটা আছে গোটেইকেইটাৰে এখন এখন চাইকেল আছে, সৰুকেইটা চাইকেলকেইখন সৰু সৰু। সন্ধিয়া হ'লে পূৰা একদম চাইকেল লৈ বকুল তলত সন্মুখত যে নামঘৰটো আৰু বকুলজোপা তাৰ তলত একদম পূৰা চাইকেল চলোৱা ষ্টাৰ্ট হৈ যায়। এয়া চাওক, মায়ে বৰশীয়েদি মাছ উঠাইছে আমাৰ ঘৰৰ পুখুৰীৰ পৰা। পিছফালে সেইটো আমাৰ পুখুৰী, আমাৰ একচুৱেলি পুখুৰী তিনিটা আছে কিন্তু এই পুখুৰীটো আমাৰ ঘৰৰ একেবাৰে পিছফালে। এই পুখুৰীটোৰ পৰা যেতিয়াই মন যায় তেতিয়াই আমি মাছ উঠাই খাব পাৰোঁ। তো মায়ে মাজে মাজে এনেকৈ বৰশীয়েদি মাছ উঠায়, বৰ ভাল লাগে। এইটো চাওক, এইটো চাগে আধা কেজিমান ওজনৰ হ'ব, আধা কেজিমান ওজনৰ মাছ বৰশীয়েদি উঠাইছে মায়ে। এইটো চাগে ৰৌ মাছ, আৰু দুটা কিবা মাছ উঠাইছে, সেই দুটা অকণমান সৰু, এয়া পানীৰ ভিতৰত আছে। আৰু এই মাছকেইটা আজি আমাক দি পঠিয়াব, চান মাৰিলে লৈ যাম আমি। তুমি যে গা ধুই আছা মায়ে গম পাইছে নে নাই? গম পাইছে, নাখা নাখা লেতেৰা পানী, গা ধুৱা, নাখা নাখা নাখা। এয়া গা পা ধুই ৰেডি হৈ আহি গৈছে এতিয়া চাইকেল চলাবলৈ। গৰমত থাকিব নোৱাৰি নিজে নিজে গা পা ধুই নিজে নিজে কাপোৰ কানি পিন্ধি ৰেডি হৈ তাৰপাছত ওলাই আহিছে হিৰো আমাৰ, চাইকেল চলাব এতিয়া। এয়া হৈছে বৰ্তাহঁতৰ সৰু দাদাৰ ল'ৰা, ইয়াৰ নাম ৰোদ, আমি ৰোদ বুলি মাতোঁ ঘৰত মৰমতে, ৰোদ। এয়া ৰোদে চাইকেল চলাব এতিয়া। ই সৰুৰ পৰাই মানে কাকো খাতি নকৰে, নিজৰ কাম নিজে নিজে কৰে। ঠিক আছে, চাইকেল ক'ত চলা? এয়া গোটেই সোপা পোৱালি ওলাই আহিছে এতিয়া চাইকেল চলাবলে। এতিয়া বকুল তলত পুৰা একদম চাইকেলৰ মেলা হৈ যাব, চাই খুব ভাল লাগে। গৰম দিনততো বিশেষকে ঠাণ্ডা পৰি থাকে বকুলজোপাৰ তলত, তো ল'ৰা ছোৱালীকেইটাই পুৰা এনজয় কৰে, চাইকেল চলাই খেলে, ভাল লাগে। পৰিৱেশটো মই কৈছোঁ নহয় আপোনালোকক, পৰিৱেশটো খুবেই ধুনীয়া আমাৰ ঘৰৰ সন্মুখৰ, মানে সন্মুখ বুলি নহয় গোটেই এৰিয়াটো আৰু গছ গছনিৰে ভৰা। পিছফালে সকলোৰে ঘৰৰ পিছফালে পুখুৰী আছে একোটাকে, সন্মুখত প্ৰকাণ্ড বকুল গছ, ৰাজহুৱা নামঘৰ, গতিকে খুবেই ভাল লাগে দেখিবলৈ। ওপৰফালে কি আছে? হেলিকপ্টাৰ, এৰোপ্লেন। রোদ, হাই, হাই রোদ, হাই শুভাংশু, হাই, হাই টিকু, ওই মামো।
এতিয়া আমি আকৌ গৈ আছো চানমাৰিলে এতিয়া আমি আহি হৰাইঘাট পাইছো মা দেউতাৰ ঘৰৰ পৰা আহিলু সময়খিনি কেনেকে পাৰ হল গমেই নাপালো লৰা ছোৱালী কেটাৰ লগত থাকিলে সময়খিনি কেনেকে পাৰ হয় একেবাৰে গম নাপায় ফাইনালি আমি আহি পালো চানমাৰি ঘৰ এয়া বৰমা আহি অকণমান বহিছে ৰেষ্ট লৈছে আপোনালোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅসমূহ লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইজনী সোনিয়া ওচৰৰে হয় মাজে মাজে আহে আমাৰ ঘৰলৈ এয়া হৈছে আমাৰ চানমাৰি ঘৰ কেতিয়াবা ভালকৈ দেখাম এয়া হৈছে ককা আইতা এতিয়া নাই